ছাব্বিছ জুনত প্ৰকাশ পাব বাদ পৰা অতিৰিক্ত তালিকা। এই তালিকাত কাৰ কাৰ নাম থাকিব, কাৰ কাৰ নাম বাদ পৰিব আৰু বাদ পৰা লোকসকলে কি কৰিব, সেই সন্দৰ্ভত আজিৰ এই ভিডিঅ' আপোনালোকৰ সন্মুখত আগবঢ়াইছোঁ। ভিডিঅ' চোৱাৰ পূৰ্বে ছফিটেক চেনেল ছাবস্ক্ৰাইব কৰক, লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। এই ভিডিঅ'টো যিহেতু অতি গুৰুত্বপূৰ্ণ, সেইকাৰণে প্ৰিয় দৰ্শকসকলক অনুৰোধ কৰিছোঁ যাতে মোৰ এই ভিডিঅ' চাৰিওফালে বিয়পাই দিয়ে, শ্বেয়াৰ কৰে। আপোনালোকে নিশ্চয় অৱগত হৈছে যে এন আৰ চিৰ শেহতীয়া যি প্ৰক্ৰিয়া চলি আছে সেই প্ৰক্ৰিয়া অনুসৰি আৰু সৰ্বোচ্চ ন্যায়ালয়ৰ অনুমতি সাপেক্ষে, অনুমোদন ক্ৰমে এন আৰ চি কৰ্তৃপক্ষই অহা ছাব্বিছ জুনত এন আৰ চিৰ অতিৰিক্ত বাদ পৰা লোকৰ এক তালিকা উলিয়াব, এক তালিকা প্ৰকাশ কৰিব। সেই তালিকাত কাৰ কাৰ নাম থাকিব, কি কি বিষয় অন্তৰ্ভুক্ত থাকিব, সেই সন্দৰ্ভত অসম চৰকাৰে অৰ্থাৎ এন আৰ চি কৰ্তৃপক্ষ এক বিজ্ঞাপন প্ৰকাশ কৰিছে ৰাইজৰ জ্ঞাতাৰ্থে। আহক সেই বিজ্ঞাপনত এন আৰ চি কৰ্তৃপক্ষই কি কৈছে, সেই বিজ্ঞাপন মই আপোনালোকক দেখুৱাইছোঁ। এইটো সেই বিজ্ঞাপন যে চৰকাৰে প্ৰকাশ কৰিছে, সেই বিজ্ঞাপনত কি আছে মই আপোনালোকক কৈ দিছোঁ। নাগৰিকত্ব বিধি 2003 পৰিশিষ্টৰ 5 নং দফাৰ অধীনত এন আৰ চিৰ অতিৰিক্ত তালিকা 26 তাৰিখে প্ৰকাশ কৰিব বুলি কৈছে। 30/7/2018 অৰ্থাৎ বিগত বছৰৰ 30 জুলাইত প্ৰকাশিত সম্পূৰ্ণ খচৰাত এন আৰ চিত নাম অন্তৰ্ভুক্ত হোৱা কিন্তু পিছত অন্তৰ্ভুক্তিৰ বাবে অযোগ্য বিবেচিত হোৱা ব্যক্তিসকলৰ নাম সন্নিৱিষ্ট কৰি খচৰা এন আৰ চিৰ অতিৰিক্ত বাদ পৰা তালিকা এখন 26 জুন অৰ্থাৎ 26/6/2019 তাৰিখে প্ৰকাশ কৰিব। সেই তালিকাত নাম অন্তৰ্ভুক্তিৰ ক্ষেত্ৰত কোন কোন লোকৰ নাম সেই তালিকাত অন্তৰ্ভুক্ত হ'ব বা চূড়ান্ত তালিকাত কাৰ কাৰ নাম বাদ পৰিব সেই সন্দৰ্ভত অযোগ্য বিবেচিত হোৱা কাৰণসমূহ ইয়াত উল্লেখ কৰিছে। 1 নম্বৰ কাৰণ দিছে, খচৰা এন আৰ চি প্ৰকাশৰ পিছত পৰিশিষ্ট 4(3)ৰ অধীনত কাৰ্যকৰী কৰা পৰীক্ষণ মৰ্মে কোনো কাৰণবশতঃ প্ৰযোজ্য অনুসাৰে যেনে DV অৰ্থাৎ ডি ভোটাৰ, ডাউটফুল ভোটাৰ সন্দেহজনক ভোটাৰ বা DF ডিক্লেয়াৰ্ড ফৰেইনাৰ ঘোষিত বিদেশী বা PFT ডি পাৰ্চনছ উইথ কেছ পেণ্ডিং এট ফৰেইনাৰ্ছ ট্ৰিবিউনেল বিদেশী ন্যায়াধীকৰণত গোচৰ বিচাৰাধীন ব্যক্তি বা তেওঁলোকৰ সতি সন্ততিৰূপে পৰিগণিত হৈ অযোগ্য বিবেচিত হোৱাসকলৰ নাম এই তালিকাত অন্তৰ্ভুক্ত হ'ব। 2 নম্বৰ, দাবী ক্লেইমছ যিসকলে কৰিছে আৰু আপত্তি যিসকলে আপত্তি দৰ্শাইছে তেওঁলোকৰ দাবী আৰু আপত্তিৰ নিষ্পত্তিৰ বাবে অনুষ্ঠিত হৈ যোৱা শুনানিসমূহত যি ফলাফল, সেই ফলাফল মৰ্মে অযোগ্য যিসকল পৰিগণিত হ'ব তেওঁলোকৰ নাম এই তালিকাত আহিব। মন কৰিবলগীয়া কথাটো হ'ল যে এই অতিৰিক্ত তালিকাত কেৱল অযোগ্য বিবেচিত হোৱা ব্যক্তিসকলৰ নামহে থাকিব, বাকীসকলৰ নাম ইয়াত নাথাকে। জনসাধাৰণৰ দৰ্শনৰ বাবে এই তালিকা তেওঁলোকে ক'ত ক'ত চাব পাৰিব সেই সন্দৰ্ভত একেখন বিজ্ঞাপনতে চৰকাৰে ঘোষণা কৰিছে, উল্লেখ কৰিছে যে জনসাধাৰণৰ দৰ্শনৰ বাবে খচৰা এন আৰ চিৰ অতিৰিক্ত তালিকাত বিভিন্ন স্থানত প্ৰকাশ কৰা হ'ব, যেনেকৈ মনোনীত এন আৰ চি সেৱা কেন্দ্ৰ NSK, জিলা উপায়ুক্ত, মহকুমাধিপতি, চক্ৰবিষয়াৰ কাৰ্যালয়ত য'ত গাঁও ৱাৰ্ড সামৰি অতিৰিক্ত তালিকা একত্ৰভাৱে উপলব্ধ কৰা হ'ব। আনহাতে অনলাইন চাওঁতাই
যিসকল অনলাইন চাব বিচাৰে, যিসকলে ৱেবছাইটত গৈ পিনে চাব বিচাৰে, তেওঁলোকে www.nrcassam.nic.in ৱেবছাইটত কমপ্লিট ড্ৰাফ্ট NRC ভিউইং লিংক, খচৰা NRC ভিউইং লিংক ক্লিক কৰি অতিৰিক্ত তালিকা অনলাইন চাব পাৰিব। যিসকল ব্যক্তিৰ খচৰা NRCৰ স্থিতি ড্ৰাফ্ট ষ্টেটাছ অতিৰিক্ত তালিকাবশতঃ বাদ পৰা লৈ পৰিৱৰ্তিত হ'ব, তেওঁলোক খচৰা NRCত এক্সক্লুডেড ইন এডিশ্যনেল লিষ্ট অতিৰিক্ত তালিকাত বাদ পৰিল মন্তব্যৰে চিহ্নিত হ'ব। তেওঁলোকে তাত গম পাব, তাত লিখা থাকিব যে তেওঁলোকক অতিৰিক্ত তালিকাত বাদ পৰিল। 30/7/2018 তাৰিখে প্ৰকাশিত খচৰা NRCত ইতিমধ্যে নাম অন্তৰ্ভুক্ত হোৱা আৰু অতিৰিক্ত তালিকাৰ দ্বাৰা প্ৰভাৱান্বিত নোহোৱা ব্যক্তিসকলৰ খচৰা NRCৰ স্থিতি অপৰিৱৰ্তিত ৰূপত প্ৰকাশ হ'ব। অৰ্থাৎ NRCৰ ইতিমধ্যে যিসকলৰ নাম ওলাইছে আৰু অতিৰিক্ত তালিকাৰ যিসকলৰ নাম ওলোৱা নাই, তেওঁলোকৰ নাম অপৰিৱৰ্তিত থাকিব। গতিকে ইয়াত বেছি চিন্তা কৰিবলগীয়া একো নাই। ইয়াতে দুটা কাৰণ দিছে, সেই দুটা কাৰণত যিসকল ব্যক্তি অযোগ্য বিবেচিত হৈছে তেওঁলোকৰ নামেই অতিৰিক্ত খচৰা তালিকা, যিটো এক্সক্লুডেড ইন এডিশ্যনেল লিষ্ট, এক্সক্লুজন লিষ্ট, তাত এই নামবিলাক অন্তৰ্ভুক্ত হ'ব। আনহাতে আৰু এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন হ'ল যে পৰিশিষ্ট 5নং দফাৰ অধীনত প্ৰকাশ হোৱা অতিৰিক্ত তালিকা বাদ পৰা কোনো ব্যক্তিৰ নাম তালিকাভুক্ত হ'লে তেওঁলোকে কি কৰিব। যিসকল ব্যক্তিৰ নাম 26 জুনৰ অতিৰিক্ত বাদ পৰা তালিকাত প্ৰকাশ হ'ব, তেওঁলোকে কি কৰিব? তেওঁলোকৰ কাৰণে ইয়াতে আৰু এটা সুবিধা ৰাখিছে। সেই সুবিধাটো হ'ল, যিসকল ব্যক্তিৰ নাম বাদ পৰিব তেওঁলোকক তেওঁলোকৰ বাসস্থানৰ ঠিকনাত জাননী পত্ৰ প্ৰেৰণ কৰা হ'ব, লেটাৰ অফ ইনফৰ্মেশ্যন। আৰু এনে ব্যক্তিয়ে 11 জুলাই 2019 তাৰিখৰ ভিতৰত মনোনীত NRC সেৱা কেন্দ্ৰত দাবী উত্থাপন কৰাৰ আৰু এটা সুযোগ তেওঁলোকে পাব। 31/7/2019 তাৰিখে চূড়ান্ত NRC প্ৰকাশ হোৱাৰ আগতে তেওঁলোকৰ দাবীসমূহ নিষ্পত্তি কৰা হ'ব। গতিকে ই যিসকল মানুহৰ মনত সন্দেহ বা শংকা আশংকা আছিল যে কোনসকল মানুহৰ নাম বাদ পৰিব, কাৰ কাৰ নাম বাদ পৰিব আৰু কিয় নাম বাদ পৰিব, নিশ্চয় আপোনালোক সকলোৱে ইয়াৰ আপোনালোকৰ প্ৰশ্নৰ বা আপোনালোকৰ শংকা, আপোনালোকৰ আশংকা, আপোনালোকৰ ভয়ৰ কাৰণ মোৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে গম পাইছে। মই আশা ৰাখোঁ আপোনালোকে ভয় শংকা নকৰি নিশ্চিত থাকক, যিসকলৰ নথিপত্ৰ, যিসকলৰ পুনৰীক্ষণৰ সময়ত বা হিয়াৰিঙৰ সময়ত DO's অৰ্ডাৰ যিসকলৰ সঠিকভাৱে আৰু শুদ্ধভাৱে দিয়া হৈছে, ইলিজিবল বুলি লিখা হৈছে, তেওঁলোকৰ নাম নিশ্চয় অহাৰ এটি আশা আছে। আৰু যিসকলৰ নাম নাহিব তেওঁলোকৰ কাৰণে পুনৰ আন এটা সুযোগ দিয়া হ'ব, আৰু সেই সুযোগ অনুসৰি 11 জুলাইৰ ভিতৰত তেওঁলোকে পুনৰ তেওঁলোকৰ NRCত নাম অন্তৰ্ভুক্তিৰ দাবী উত্থাপন কৰিব পাৰিব। সকলোৰে নাম আহক NRCত চূড়ান্ত তালিকাত। সেই আশাৰে আজিৰ এই ভিডিঅ' ইমানতে সামৰিছোঁ। ধন্যবাদ।